প্ৰথমে পত্নীক ঘপিয়াই হত্যা, তাৰ পাছত আৰক্ষী কনিষ্টবলৰ আত্মহত্যা, পুত্ৰ জিয়াৰীক ঘৰৰ ভিতৰত আবদ্ধ কৰি বসন্ত শইকীয়া নামৰ আৰক্ষী কনিষ্টবলজনে ঘৰৰ পাছফালে পুৱাতে পত্নী হীৰা শইকীয়াক দাৰে উপৰ্যুপৰি ঘপিয়াই হত্যা কৰাৰ পাছতে নিজে বিহপান কৰি আত্মহত্যা কৰে। সোমবাৰে পুৱাই সংঘটিত হত্যা আত্মহত্যাৰ এই ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিলে লখিমপুৰ চৰাইমৰীয়া সমীপৰ বৰবচাত। ল'ৰা বয়স 23 বছৰ, ছোৱালী প্ৰায় 12 বছৰমান হ'ব। উঠাৰ পাছত মানে কি হ'ল, ছোৱালীয়ে চিঞৰ এটা শুনা পালে। তাৰপৰা তেওঁলোকে ঘটনা কিবা হৈছে বুলি গম পাই মানে দৰ্জা খুলিবলৈ লৈ যেতিয়া নোৱাৰিলে, তেতিয়া ঘৰৰ ওচৰজনক ক'লে, সেইজনে আহি পিনি দৰ্জাখন খুলি দিলে। চিনটেক্সটোত বাপেক আধা সোমোৱা অৱস্থাত আছিলে, কাষতে পৰি আছিলে, মাকৰ ডিঙিত মানে প্ৰায় ঘপিওৱা চিন আছে। পুত্ৰ জীয়াৰীক নিথৰুৱা কৰি সোমবাৰে পুৱা পাৰিবাৰিক কণ্ডলৰ চূড়ান্ত পৰিণতি ঘটিল লখিমপুৰৰ বৰবচা গাঁও। ঘটনা সংঘটিত হোৱাৰ সময়ত বাহিৰৰ পৰা বন্ধ আছিল দুৱাৰ, যাৰ বাবে পুত্ৰ জীয়াৰী ওলাই আহিব পৰা নাছিল বাহিৰলৈ। ওচৰ চুবুৰীয়াই আহি দুৱাৰ খোলাতহে পিতৃ মাতৃক তেনে ৰূপত দেখি হতভম্ব হৈ পৰে দুই সন্তান। ল'ৰা ছোৱালীক ভিতৰতে আবদ্ধ কৰিলে, বাহিৰৰ পৰা লগ কৰিলে বুলি দেউতাকে কৰিলে বুলি কৈছে আৰু। পাৰিবাৰিক কিবা কণ্ডল আছিলে বুলি শুনিছিলোঁ আগতেও আমি, তেওঁলোকে প্ৰায় আগতেতো থানাৰ কোৱাৰ্টাৰতে আছিলে, আজি 4 মাহ ধৰি নতুনকৈ ঘৰ হৈছিলে এডোখৰ। স্থানীয় ৰাইজে প্ৰকাশ কৰা অনুসৰি দুয়োৰে মাজত কিছুদিন ধৰি মনোমালিন্য চলি আছিল। কেইমাহমান পূৰ্বেহে নতুনকৈ বনোৱা এই ঘৰটোলৈ আহিছিল পৰিয়ালটো, কিন্তু দুই সন্তানক নিথৰুৱা কৰি এগৰাকী আৰক্ষী কনিষ্টবলে এনে সিদ্ধান্ত গ্ৰহণ কৰিব বুলি কেতিয়াও ভবা নাছিল পৰিয়ালৰ লোকে। হাই কাজিয়া অলপ চলপ আছিলে, কেতিয়াবা খেলেং মেলেংকে লাগে আৰু। এতিয়া এই যিটো ঘটনা হৈছে, এই দুদিনৰ তিনিদিনৰ আগত ঘৰতে থাকি আহিছেগৈ তেওঁ, গৈ পিনি একোতো হোৱা নাই, দেখা নাই একো। ঘটনাৰ পিছতে আৰক্ষী উপস্থিত হৈ দুই স্বামী স্ত্ৰীক মৃত অৱস্থাত উদ্ধাৰ কৰে। পাৰিবাৰিক কণ্ডলৰ বাবেই দুই সন্তানৰ কথা চিন্তা নকৰি এজন আৰক্ষী কনিষ্টবলে লোৱা এনে চৰম সিদ্ধান্ত কোনেও সহজে মানি ল'ব পৰা নাই। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। প্ৰথমে পত্নীক ঘপিয়াই হত্যা, তাৰ পাছত আৰক্ষী কনিষ্টবলৰ আত্মহত্যা, পুত্ৰ জীয়াৰীক ঘৰৰ ভিতৰত আবদ্ধ কৰি বসন্ত শইকীয়া নামৰ আৰক্ষী কনিষ্টবলজনে ঘৰৰ পাছফালে পুৱাতে পত্নী হীৰা শইকীয়াক দাৰে উপৰ্যুপৰি ঘপিয়াই হত্যা কৰাৰ পাছতে নিজে বিহপান কৰি আত্মহত্যা কৰে। সোমবাৰে পুৱাই সংঘটিত হত্যা আত্মহত্যাৰ এই ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিলে লখিমপুৰ চৰাইমৰীয়া সমীপৰ বৰবচাত। ল'ৰা বয়স 23 বছৰ, ছোৱালী প্ৰায় 12 বছৰমান হ'ব। উঠাৰ পাছত মানে কি হ'ল, ছোৱালীয়ে চিঞৰ এটা শুনা পালে। তাৰপৰা তেওঁলোকে ঘটনা কিবা হৈছে বুলি গম পাই মানে দৰ্জা খুলিবলৈ লৈ যেতিয়া নোৱাৰিলে, তেতিয়া ঘৰৰ ওচৰজনক ক'লে, সেইজনে আহি পিনি দৰ্জাখন খুলি দিলে। চিনটেক্সটোত বাপেক আধা সোমোৱা অৱস্থাত আছিলে, কাষতে পৰি আছিলে, মাকৰ ডিঙিত মানে প্ৰায় ঘপিওৱা চিন আছে। পুত্ৰ জীয়াৰীক নিথৰুৱা কৰি সোমবাৰে পুৱা পাৰিবাৰিক কণ্ডলৰ চূড়ান্ত পৰিণতি ঘটিল লখিমপুৰৰ বৰবচা গাঁও। ঘটনা সংঘটিত হোৱাৰ সময়ত বাহিৰৰ পৰা বন্ধ আছিল দুৱাৰ, যাৰ বাবে পুত্ৰ জীয়াৰী ওলাই আহিব পৰা নাছিল বাহিৰলৈ। ওচৰ চুবুৰীয়াই আহি দুৱাৰ খোলাতহে পিতৃ মাতৃক তেনে ৰূপত দেখি হতভম্ব হৈ পৰে দুই সন্তান। ল'ৰা ছোৱালীক ভিতৰতে আবদ্ধ কৰিলে, বাহিৰৰ পৰা লগ কৰিলে বুলি দেউতাকে কৰিলে বুলি কৈছে আৰু। পাৰিবাৰিক কিবা কণ্ডল আছিলে বুলি শুনিছিলোঁ আগতেও আমি, তেওঁলোকে প্ৰায় আগতেতো থানাৰ কোৱাৰ্টাৰতে আছিলে, আজি 4 মাহ ধৰি নতুনকৈ ঘৰ হৈছিলে এডোখৰ। স্থানীয় ৰাইজে প্ৰকাশ কৰা অনুসৰি দুয়োৰে মাজত কিছুদিন ধৰি মনোমালিন্য চলি আছিল। কেইমাহমান পূৰ্বেহে নতুনকৈ বনোৱা এই ঘৰটোলৈ আহিছিল পৰিয়ালটো, কিন্তু দুই সন্তানক নিথৰুৱা কৰি এগৰাকী আৰক্ষী কনিষ্টবলে
এনে সিদ্ধান্ত গ্রহণ করব বলে কেতিয়াও ভবা নাছিল পরিয়ালৰ লোকে। হাই কাজিয়া অলপ চলপ আছিলে, কেতিয়াবা খেলেং মেলেংকে লাগে আৰু। এতিয়া এই যিটো ঘটনা হৈছে, এই দুদিনৰ তিনিদিনৰ আগত ঘৰতে থাকি আহিছেগৈ তেওঁ গৈ পিনি, একোতো হোৱা নাই, দেখা নাই একো। ঘটনাৰ পিছতে আৰক্ষী উপস্থিত হৈ দুই স্বামী স্ত্ৰীক মৃত অৱস্থাত উদ্ধাৰ কৰে। পাৰিবাৰিক কণ্ডলৰ বাবে দুই সন্তানৰ কথা চিন্তা নকৰি এজন আৰক্ষী কনিষ্টবলে লোৱা এনে চৰম সিদ্ধান্ত কোনেও সহজে মানি ল'ব পৰা নাই। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।